জ্যেষ্ঠ নেতা গতিকে তেখেতে যিখিনি কথা কৈছে সেই কথাবিলাক আমি পৰ্যালোচনা কৰিব লাগে তেখেতে কৈছে যে মোৰ কাৰণে কাৰোবাৰ বহু হাজাৰ ভোট নষ্ট হৈছে গতিকে আমি পৰ্যালোচনা কৰিব লাগিব চাৰি তাৰিখলৈকে মোৰ কাৰণে ক'ত ক'ত ভোট নষ্ট হ'ল কাৰণ মই যিটো সমষ্টিত বিধায়ক সেই সমষ্টিটোত প্ৰায় পঞ্চাছ হাজাৰ মুছলমান মানুহ আছে পঁচিছ পাৰ্চেণ্ট ভোটাৰৰ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট মুছলমান মানুহ আছে সেই সমষ্টিটোতো মোৰ এটা আশা আছে যে মই সত্তৰ আশী হাজাৰ ভোটত লীড লওঁ মৃণাল শইকীয়াৰ যিটো সমষ্টি তাত ছয় সাত পাৰ্চেণ্ট মুছলমান মানুহ আছে এতিয়া তেওঁৰ ডেৰ লাখ ভোটত লীড ল'ব পাৰিবনে নাই তেওঁৰ ডেৰ লাখ ভোটত লীড ল'ব পৰা তেওঁৰ সেই ধৰণৰ জনপ্ৰিয়তা আছেনে নাই ঠিক তেনেকৈ তেওঁৰ সমষ্টিততো মই একো কেম্পেইনিং কৰিব যোৱা নাই তেওঁৰ কাষৰ সমষ্টিটো সৰু পথাৰত মই কেম্পেইনিং কৰি আহিছোঁ এতিয়া সৰু পথাৰত বেছি ভোটত জিকিব নে তেওঁ বেছি ভোটত জিকিব সেইটো চাব লাগিব জনপ্ৰিয়তাটো কাৰ মই কেম্পেইনিং কৰি সৰু পথাৰত বেছি ভোট পাব নে তেওঁ কেম্পেইনিং কৰা তেওঁৰ তাত বেছি ভোট এতিয়া মোৰ সমষ্টিটোত মই নিৰ্বাচনৰ সময়ত যাবই পৰা নাই মাত্ৰ দুদিন গৈছোঁ দুদিন গৈ যদি মই সত্তৰ হাজাৰ বা বসত্তৰ হাজাৰ আশী হাজাৰ লীড দিব পাৰোঁ তেওঁ গোটেই পিৰিয়ডটোৱে তাৰ সমষ্টিত থাকিলে সেই সমষ্টিটোত থাকি য'ত ছিক্স ছেভেন পাৰ্চেণ্ট মাত্ৰ মুছলমান মোৰ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট মুছলমান মানুহ তেওঁ কিমান বেছি ভোট দিলে মোক দলে তিনিটা ক্লাষ্টাৰৰ দায়িত্ব দিছিল তিনিওটা ক্লাষ্টাৰত কিমান ভোটত জিকিলোঁ সেইটো এনালিচিছ হ'ব এতিয়া মই গৌৰৱৰে ক'ব পাৰোঁ যে মোৰ তিনিটা ক্লাষ্টাৰ গুৱাহাটী দৰং ওদালগুৰি আৰু বৰপেটা এই তিনিওটাত মই অতি কমেও তিনি লাখতকৈ বেছি ভোটত জিকিলোঁ তিনিটা ক্লাষ্টাৰে মোৰ তিনি লাখতকৈ বেছি ভোটত জিকিব গতিকে এনেকুৱা ধৰণৰ যদি মই দলটোক চাৰ্ভিছ দিব পাৰোঁ মই দলটোক কাম কৰিব পাৰোঁ তেতিয়াহ'লে পৰ্যালোচনা তেনেকৈ হ'ব ইলেকশ্যনৰ পিছত আমি গৈ পৰ্যালোচনা কৰিম চাৰি জুনত তেওঁ যিটো কথা ক'লে যে মোৰ কাৰণে দলৰ ক'ৰবাত ভোট কমিছে বুলি মইতো য'ত য'ত গৈছোঁ সেইটো আলোচনা কৰিম নহয় মই মোৰ ভোট ক'ত কমিব লাগিব মোৰ সমষ্টিত মোৰ সমষ্টিত পঁচিছ পাৰ্চেণ্ট মুছলমান মানুহ আছে সংখ্যালঘু ধৰ্মীয় সংখ্যালঘু তাত যদি মই সত্তৰ হাজাৰ আশী হাজাৰত লীড ল'ব পাৰোঁ সেভেন পার্সেন্ট বা সিক্স পার্সেন্ট মুসলমান থাকা সমষ্টি দেড় লাখ লিড লো লোক এক লাখ লিড লো লাগবে নাই তেও নিজক প্রথম কথাটো হল যে আমি মই কি কোথা মই কইস কর্মর কথা মই কোথাও কর্মর কথা যে দলত যোনে কাম করে দূরত যোনে ত্যাগ করে দলত সমৰ্পিতভাৱে কাম করে তেওক আমি সন্মান দিব আর প্রতি আমার দায়িত্ব আছে এতিয়া কিছুমান তেওঁ যদি নিজকে তাৰ মাজত ভাবি লৈছে তেতিয়া তেওঁৰ কথা মইতো আৰু ক'বলগীয়া নাই কিন্তু মোৰ স্পষ্ট কথা যে তেখেত এজন জ্যেষ্ঠ বিধায়ক দলৰ জ্যেষ্ঠ নেতা তেওঁ কোৱা কথাখিনি মই চাৰি তাৰিখে পৰ্যালোচনা কৰিম আমাৰ কতো মতানৈক্য নাই আপোনালোকে ক'ৰবাত ক'ৰবাত বিচাৰি আহে কিন্তু আমাৰ কতো মতানৈক্য নাই আমিতো চবেই একেলগে কাম কৰোঁ মইতো কৈছো তেওঁ আমাৰ দলৰ জ্যেষ্ঠ নেতা তেওঁৰ প্ৰতি মোৰ সন্মান আছে কিন্তু সন্মানৰ লগে লগে এইটোও আছে যে তেখেতে যে মোক ক'লে যে মোৰ কাৰণে ক'ৰবাত ভোট কমিছে তেওঁ জবাব দিয়ক ক'ত ভোট কমিছে মোৰ যদি সমষ্টিটোত ভোট কমে মোক কওক জয়ন্ত মল্ল বৰুৱাৰ সমষ্টিত ভোট কমিলে তেওঁৰ সমষ্টিত পঁচিছ পাৰ্চেণ্ট মুছলমান থকাৰ পিছতো তেওঁ আশী হাজাৰ বা সত্তৰ হাজাৰত লিড ললে তেওঁৰ তাত ছয় পাৰ্চেণ্ট মুছলমান আছে তেওঁ বোলে বিশ হাজাৰত লীড ল'লে এইটোতো নহ'ব নহয় তেওঁ এক লাখত লীড লৈ দেখাব লাগিব তেওঁ তেওঁ যদি মানে পৰ্যালোচনা কৰিলে পৰ্যালোচনা হ'ব দলৰ কামত পৰ্যালোচনাটো পৰ্যালোচনা সেইকাৰণে চাৰি তাৰিখৰ পিছত পৰ্যালোচনা কৰিলে কিছুমান মানুহে এইবিলাক চচিয়েল মিডিয়াতকৈ ভাল পায় আৰু আৰু আগতে আমাৰ এজন বিধায়কে কৈয়ে থৈছে যে মৃণাল শইকীয়াই এইট পি এমৰ প'ষ্টটো খুব বেছি চাব নালাগে গুৰুত্ব দিব নালাগে কৈ থৈছে তেওঁ এইট পি এমত এটা পোষ্ট দিয়ে আৰু এইট পি এম বুলি পিটো গুৰুত্ব দিব নালাগে বুলি এইট পি এমতে দিছে মই সেইকাৰণে বহুত গুৰুত্ব দিয়া নাছিলো আপোনালোকে সোধা কাৰণে ক'লো মই সেইকাৰণে নাজানো মোক এজন আমাৰ আগৰ সতীৰ্থ বিধায়কে কৈ থৈছিলে যে এইট পি এমৰ পষ্টটোত তেওঁক বেছি গুৰুত্ব দিব নালাগে আজি মোৰ উপস্থিত এ পি এমতে দিছে সেইকাৰণে মই গুৰুত্ব দিয়া নাছিলো আজি আপোনালোকে সোধা কাৰণে ক'লো